অহাৰ বাবে ধন্যবাদ আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছো থ্যাংক ইউ ধন্যবাদ আপোনালোকক অহাৰ কাৰণে হয় ঠিকই শুনিছে আপুনি হুজাই জিলাৰ দেৱস্থানৰ বাসিন্দা হয় নেকি যদি আপুনি দেৱস্থানৰ হয় তেন্তে দেৱস্থান বাহিলৈ আহিছে এটা সুখবৰ আজি প্ৰথমবাৰৰ বাবে দেৱস্থানত মুকলি কৰা হৈছে এখন এসি পাৰ্লাৰ আৰু এই পাৰ্লাৰখনত বিভিন্ন ধৰণৰ সুবিধাও ৰখা হৈছে যদি আপুনি মিডিল অসমৰ দৰ্শক হয় তেন্তে আপোনালোকৰ বাবে 50% ৰেহাই হয় এই মুহূৰ্তত দেৱস্থানৰ বজাৰৰ জেন্টলমেন সেলুনখনৰ কথা ক'বলৈ লৈছো নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মিডিল অসম আৰু মই জেকাৰিয়া দৰ্শকসকল হয় এই মুহূৰ্তত উপস্থিত আছো হুজাই জিলাৰ দেৱস্থানত আৰু দেৱস্থান জুনিয়ৰ কলেজৰ সন্মুখত মানে ক'বলৈ গ'লে অপজিট সাইডত এখন আজি সেলুন মুকলি কৰা হৈছে আৰু এই সেলুনত বৰ্তমানে মই উপস্থিত আছো আপোনালোকক সম্পূৰ্ণ সবিশেষখিনি জনাবলৈ চেষ্টা কৰিম সেলুনখনৰ হোষ্ট মোৰ সৈতে আছে প্ৰথমতে মিনাজ ভাই আছে মিনাজ ভাইৰ পৰা চমুকৈ জানিব বিচাৰিম মিনাজ ভাই কি ক'ব বিচাৰে বিশেষকৈ আমাৰ দেৱস্থানৰ বহুদিনীয়া এটা আশা পূৰণ হৈছে দেৱস্থানৰ মানুহসকলে বিশেষকৈ যিসকল যুৱক আছে বিশেষকৈ শিক্ষিত যিসকল যুৱক আছে তেওঁলোকে এখন উচ্চত মানৰ অৰ্থাৎ এখন ভাল সেলুন বা এখন ভাল মাসাজ পাৰ্লাৰ পাবলৈ বহুত দূৰ দূৰণিলৈ যাবলগীয়া হৈছিল কাৰণ আজিৰ দিনত আপোনালোকে যদি ষ্ট্ৰেইট কৰিবলৈ যায় আজিকালি চুলৰ ষ্টাইল চুলিখিনি যেনেকৈ ষ্টাইল কৰে ল'ৰাবিলাকে সেই হিচাপত আপুনি যদি যাবলগীয়া হয় তেতিয়াহ'লে নগাঁও হুজাই আপুনি যাবই লাগিব কাৰণ উন্নত মানৰ আপুনি চুলি ষ্ট্ৰেইট কৰিবলৈ নগাঁও যাব লাগে ইয়াত মানে সুবিধা কৰি দিয়া আছে স্পা কৰিবৰ কাৰণে চিষ্টেম আছে স্পা মেচিন আছে আপোনালোকে দেখা পাইছে বহুতো ধৰণৰ সুবিধা আছে ছোৱালীসকলৰ ক্ষেত্ৰতো সুবিধা থাকিব পাৰে সেই ক্ষেত্ৰত অনাৰে জনাব কিন্তু মই ভাবোঁ যে স্পাৰ মেচিন যেতিয়া আছে ছোৱালীসকলৰ কাৰণেও চাগৈ সুবিধাটো আছে আৰু মই ভাবোঁ দেৱস্থান অঞ্চলৰ এটি বহুদিনীয়া আশা পূৰণ হৈছে তেওঁলোকক আমি আমাৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ যে আজি এনেকুৱা এখন প্লেটফৰ্ম আমাক দিছে আৰু বিশেষভাৱে ইমৰান ভাই আৰু এওঁৰ যিসকল শুভাকাংক্ষী আছে বা তেওঁলোকৰ উদ্যোগত এই চেলুনখন মুকলি কৰা হৈছে তেওঁলোকক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত মোৰ সৈতে সেলুনখনৰ হোষ্ট মোৰ সৈতে আছে আৰু আপোনাৰ পৰা জানিব বিচাৰিম সবিশেষ সেলুনখনৰ নাম কি আৰু ক'ত আছে লোকেশ্যন দিয়ক প্ৰথমতে থ্যাংক ইউ ধন্যবাদ আপোনালোকক অহাৰ কাৰণে আৰু এই সেলুনখনৰ নাম দ্য জেন্টলমেন সেলুন আৰু এই সেলুনখন খোলাৰ মেইন এটা উদ্দেশ্য হৈছে আমি যি ইয়াতে ওচৰে পাজৰে যি সেলুনকেইটা আছে তাত চবতকৈ প্ৰব্লেম হৈছে হাইজিনিংটো নাই ৰাতিপুৱাৰ পৰা এটা টাৱেলৰ পৰা আবেলিলৈকে ছেইম টাৱেলত মানুহ ইয়াত হাইজিনিকৰ বেছিভাগ খেয়াল আমি ৰাখিম যেনে এজন মানুহক যিটো টাৱেল ইউজ কৰিম এইটো 24 আৱাৰ্ছ এইটো আৰু ইউজ নকৰোঁ এইটো যেতিয়া ৱাশ্বিং হৈ আকৌ অহাৰ পাছত এইটো ইউজ হ'ব মিডিল অসমৰ দৰ্শক যদি কোনোবা আহে তেনেহ'লে কিবা ডিছকাউণ্ট আছে নেকি তাৰ কাৰণে 50% ডিছকাউণ্ট আছে এতিয়া আৰু সিহঁতৰ কাৰণে আহিবৰ কাৰণে আমি প্ৰথমতে ধন্যবাদ জনাম যে ইহঁতে ৱেলকাম টু আৱাৰ সেলুন আহক আমি কোনো এতিয়া কোনো 50% নহয় আমি 100% ফ্ৰী আছোঁ নিউজ ডেস্ক ৰিপৰ্ট মিডিল অসম